सत्तारूढ़ दल जोर देकर कहता है कि बराक ब्रह्मपुत्र को समान अधिकार है, लेकिन कई मामलों में बराक को वंचित करना पड़ता है। हाल ही में करीमगंज हैलाकांडी को बाहर कर कछार जिले के टेट सेंटर दिया गया था। नतीजन करीमगंज हैलाकांडी के टीटी उम्मीदवारों को काफी दिक्कतों का सामना करना पड़ता है। बहुत से लोगों को बहुत अधिक पैसा खर्च करना पड़ता है, जिसके कारण उन्हें आर्थिक समस्याओं का सामना भी करना पड़ता है। इसके अलावा करीमगंज यंग ब्रिगेड सेवा दल मन के किसी भी हिस्से से स्वीकार नहीं कर पा रहा है, क्योंकि इंडियन ऑयल विभागीय भर्ती प्रक्रिया में बराक को आवेदन से बाहर कर दिया गया था। बराक को विभिन्न मामलों में वंचित किए जाने पर संगठन के पदाधिकारियों ने नाराजगी जताई। इस आशय पर एक ज्ञापन राज्य के मुख्यमंत्री को भेजा गया और बाद में संगठन के पदाधिकारियों ने पत्रकारों को इस तरह नाराजगी जताई। की अवस्था होच्छे এইসব ব্যাপার যদি লক্ষ্য করে দেখা হয়, আবারও বলছি, তাহলে ইয়ং ব্রিগেড সেবা দল চুপ করে বসে থাকবে না, আমরা চুপ করে বসে থাকবো না। আমি ইয়ং ব্রিগেড সেবা দলের সাধারণ সম্পাদক শুভজিৎ চক্রবর্তীর সাথে আমার সকল ভাই বোনকে, মানে ভাইদেরকে নিয়ে, কর্মীবৃন্দদের নিয়ে যায়, এই ব্যাপারে আমরা আরেকটা মেমোরেন্ডাম দিয়েছি। যদি এই ব্যাপারটা যদি, আবারও বলছি, লক্ষ্য করে দেখা হয়, তাহলে বহুত বড় একটা আন্দোলন হবে আমাদের পক্ষ থেকে, এবং এর জন্য দায়ী থাকবে হেমন্ত বিশ্ব শর্মা নেতৃত্বাধীন সরকার। পুলিশ কনস্টেবলের পর দেখা গেল যে এপিডিসিএলের যে এক্সাম যে বা নিয়োগ প্রক্রিয়া হয়েছিল তাতে কেলেঙ্কারি সংগঠিত হয়েছে। এই যে বারবার কেলেঙ্কারি সংগঠিত হচ্ছে, তাহলে বেকার যুবক যুবতীদের যে বঞ্চনার শিকার হতে হচ্ছে, এ নিয়ে আপনারা কি প্রতিক্রিয়া ব্যক্ত করবেন? আমাদের কি প্রতিক্রিয়া? আমরা তো সরকারের কাছে, সরকার কি করছে এটা তো আমরা প্রথম কথা এটা আমরা জানি না। সরকারের কাছে প্রত্যেকবারই, মানে এসআই কেলেঙ্কারি হলো, আরো অনেক কেলেঙ্কারিময় হচ্ছে দিনকে দিন। আমরা দেখতে পাচ্ছি ছিনতাই বাড়ছে, অনেক কিছু বাড়ছে, এদিকে সরকার মূল্যবৃদ্ধিও করছে, কথায় কথায় আসছে মূল্যবৃদ্ধিও হচ্ছে। মানে কি বলবো, যারা দিন আনে দিন খায় তাদের জন্য, মানে কি বলবো, এই মানে এই যে দিনগুলো যাচ্ছে একদম পুরো, মানে মানে যা তা হচ্ছে এদের, মানে অবস্থাটা, এটা নিয়ে সরকারের সাথে সাথে এটা নিয়েও সরকারের দৃষ্টি আকর্ষণ করছি। সরকার কি করছে এটা জানি না। আদতে কি সরকার চোখ কান খোলা রেখেও সরকারের চোখ কান কি বন্ধ? হেমন্ত বিশ্ব শর্মা আসামের মুখ্যমন্ত্রী, আমাদের কাছে যদি একটা সোর্স থাকে, ওনার কাছে 100টা সোর্স আছে, এত সোর্স থাকাকালীন উনি কি দেখতে পাচ্ছেন? আরনাইন ভারত কে লিয়ে রিয়াজুল ছাদিয়াল কি রিপোর্ট, করিমগঞ্জ। करीमगंज जिले में कांग्रेस का भारी पतन, लगभग 200 ने पार्टी छोड़ दी और सोमवार को असम पीपल्स असेंबली में शामिल हो गए। पार्टी छोड़ने की समस्या कांग्रेस को पीछे नहीं छोड़ रही है। कुछ महीने पहले राज्य के पूर्व सचिव दयाम हुसैन के नेतृत्व में बदरपुर गांव के कई कांग्रेस कार्यकर्ता पार्टी छोड़कर अगप में शामिल हो गए। सोमवार को फिर से पशु करे, इस बार बदरपुर शहर के करीब 200 कार्यकर्ताओं ने कांग्रेस का साथ छोड़ दिया। वे आनेपुर जिला परिषद सदस्य और अगप के करीमगंज जिला समिति के अध्यक्ष लाल अहमद खान, अल्पसंख्यक समिति के अध्यक्ष अबू बकर सिद्दीकी, केंद्रीय समिति के अध्यक्ष हुसैन अहमद, डॉक्टर रफीजुल हक फारूक अहमद तालुकदार और की उपस्थिति में बदरपुर घाट की एक इमारत में आयोजित एक समारोह में एपीजी में शामिल हुए। और नेताओं का एक और समूह अगले पुर पंचायत के साथ 2026 के विधानसभा चुनाव को लक्ष्य कर रहा है। बदरपुर सीट पर बीजेपी कभी नहीं जीती, इसे ध्यान में रखते हुए 28 सदस्यीय संगठन की ताकत को देखते हुए सहयोगी भाजपा इस सीट को अगप पर छोड़ सकती है। इसी को ध्यान में रखते हुए अगप अपनी कमर बांध ले। अगप नेताओं ने बिना किसी आवरण के खुले तौर पर यह बात कही। कांग्रेस छोड़कर अगप में शामिल होने वालों ने कहा कि कांग्रेस के इतने वर्षों के बाद भी उन्हें वह सम्मान नहीं मिला जिसके वे हकदार हैं, इसलिए विपरीत अपमान और उपेक्षा हुई है। तो ये फैसला है, पूरे जिले में दक्षिण करीमगंज को छोड़कर बदरपुर में लगभग गैर मौजूद एजीपी को अचानक ऑक्सीजन मिल गई है, इसलिए उत्साही पार्टी नेतृत्व ने इसे गुप्त नहीं रखा है। সকলো শ্ৰেণীৰ মানুহ, সকলো ঠাইৰ মানুহ, সকলো সম্প্ৰদায়ৰ মানুহ, সকলো জাতি গোষ্ঠীৰ মানুহৰ লগত মিলা প্ৰীতিৰে আমি অসমৰ উন্নতিৰ কথা চিন্তা কৰিব পাৰোঁ। আমি সেই বাৰ্তালৈ বা আমি সেই মিছনলৈ আমি কাম কৰি আছোঁ। আপুনি এটা কথা ভালকৈ চাওক, আমাৰ বৰাকৈ কিবা এটা প্ৰব্লেম আছে, ভাষাৰ প্ৰব্লেম, যেনে বঙ্গালী ভাষা আছে, অসমীয়া ভাষা আছে। কিছুদিন আগতে এটা প্ৰব্লেম হৈছে, শিলচৰত হৈছে আৰু অসমত হৈছে। অসমত সি কি কৰিছে, কলা ৰং মাৰিছে বঙ্গালী ভাষাত, আৰু আমাৰ শিলচৰত অসমীয়া ভাষাত কলা ৰং মাৰিছে। এই সমস্যাটো নিয়া আপুনি কোনো কিছু কথা পাতিব পাৰে আজি? ইয়াতে সামান্য ক'ৰবাত কিবা বাঙালী কথা লিখিছে, সেইটো লৈ সেইটো ইচ্ছু কৰাটো ঠিক নহয়। কোনোবাই ভুল কৰিব পাৰে, তেওঁলোকক আমি বোলে ভাই তুমি ভুল কৰিছা, এইটো সম্পূৰ্ণ ভুল, হয় নে নহয়?
গতি সেইটোলৈ ইচ্ছু কৰাটো ঠিক নহয়, সেইটোলৈ বহুতে ইচ্ছু কৰিছে, ইচ্ছু কৰাটো আমি বিচৰা নাই। আমি দলীয় ফালৰ পৰা সকলোকে এই আহ্বান ৰাখিম যে শান্তি সম্প্ৰীতি বজাই ৰাখিব লাগে। ইয়াতে বঙালী লিখা সামান্য হেৰি তোমাৰ চাইনবোৰ্ডত বঙালী লিখিছে, সেইটোত আকৌ বেলেগ ৰসন দি পেলাই বেলেগ ধৰণৰ এইটো ইচ্ছু কৰা যিটো প্ৰয়াস, সেই প্ৰয়াসটো কিন্তু নিন্দনীয়, সেইটো কৰাটো উচিত নহয়। সমাজত শান্তি শৃংখলা সকলোৱে বজাই ৰাখিব লাগে, কাৰোবাৰ ভুল হ'ব পাৰে, তাৰ কাৰণে সমাজখনক অশান্তিৰ সৃষ্টি কৰা এইটো কোনেও প্ৰয়াস কৰিব নালাগে। আৰু সেইটো গহনা হিচাপে উচিলা হিচাপে লৈ পেলাই এইটো সাম্প্ৰদায়িক মানে কি যিটো বা মানে কি বঙালী আৰু সুন্দৰ মান বঙালী। R9 ভাৰত কে লিয়ে ৰিয়াজুল ছতিয়াল কি ৰিপৰ্ট কৰিমগঞ্জ। ये घुटने पर फोड़े जैसा है, कोरोना महामारी ने उनका जीना दुश्वार कर दिया है। उनका 23 महीने का वेतन बकाया है, सरकार के पास जमा है। दोनों के जोड़ी में आशा कार्यकर्ताओं समेत हरिजन कार्यकर्ताओं की आंखों में सरसों का फूल नजर आ रहा है। वो ये नहीं सोच रहे हैं कि समस्या का समाधान कैसे किया जाए। ऐसे में अगर उनका सरकार का बकाया है तो वो इस दुविधा में है कि अपना परिवार कैसे चलाए। असामान्य दर पर कॉमोडिटी की कीमतें उन्हें रुला रही है। अंत में अधिकांश आशा कार्यकर्ता और हरिजन कार्यकर्ताओं को फिर से सड़कों पर उतरने के लिए मजबूर होना पड़ा है। उन्होंने सरकार से मानवता की खातिर उनकी समस्याओं को देखने का आह्वान किया है। नगरपालिका कार्यालय के सामने आज धरना प्रदर्शन किया गया। रैली शहर के महत्वपूर्ण क्षेत्रों से घूमती और धरना शेड पर समाप्त। मांग को लेकर नारेबाजी की गई, सरकार से बकाया राशि का तत्काल निस्तारण करने की मांग की गई। बाद में उपायुक्त करीमगंज के हाथ से राज्य के राज्यपाल और मुख्यमंत्री को ज्ञापन भेजा गया। मांगों के समर्थन में भाकपा करीमगंज जिला समिति के पदाधिकारी रैली में शामिल हुए। आइए सुनते हैं CPI नेता चंदन चक्रवर्ती और अन्य पत्रकार से वो क्या कह रहे हैं। রাত্রের অন্ধকারে নিমজ্জিত সেই সময় 4:30-4:30 সময় ঘর থেকে বের হয় আমাদের শহর পরিষ্কার পরিচ্ছন্ন রাখছে। যদি সাফাই কর্মচারী একদিন যদি কাজ বন্ধ করে দেয় শহর দুর্গন্ধময় হয়ে উঠবে। কিন্তু ভাবতে পারেন 4,990 টাকা বেতন, আজকে 23 মার্চ থেকে বকায়া। আগের যিনি DC ছিলেন নতুন আজকে DC শুনেছি সেইখানে এসছেন, জানি না উনার সাথেও আলোচনা করে দেখা যাবে। গত যে ডেপুটি কমিশনার ছিলেন যিনি ট্রান্সফার হয়ে গেছেন, তিনি আমাদেরকে নিয়ে বসে এবং এক্সিকিউটিভ অফিসার পৌরসভাকে ডেকে বলছিলেন মাসের বেতন মাসে কেন দেওয়া হয় না, হিসেব করে টাকা দেখিয়ে দেওয়া হয়েছে, তাদের টাকা তো আছে। প্রত্যেকে মাসের 7 তারিখের ভেতরে বেতন দিতে হবে, মাত্র 2 মাস বেতন দেওয়ার পর আজকে বেতন বন্ধ হয়ে গেছে। তো এই হলো আজকে সরকারের অবস্থান। তার বিরুদ্ধে সমস্ত বুদ্ধিজীবী মানুষের কাছে আমাদের আবেদন, নাগরিকদের কাছে আবেদন, কিন্তু ভারতবর্ষে এই ধরনের অনেক ঘটনা ঘটছে, একজনকেও আজ পর্যন্ত গ্রেপ্তার করা হয়নি বা তাদের বিরুদ্ধে যথাযথ ব্যবস্থা নেয়নি। তো এই হলো আমার ভারতবর্ষের অবস্থা। আজকে অনেক সভাতে আমি বলেছি আজকে আমার ভারতবর্ষের এই করুণ অবস্থা। ভারতবর্ষের মানুষ জঙ্গলে পশুর সামনে যেতে ভয় পায় না, RSS পরিচালিত BJP-র কাছে যেতে ভয় পায়। তো এই অবস্থার থেকে শুধু এই নয়, আজকে অর্থনৈতিক অবস্থা এমন পর্যায়ে গিয়ে পৌঁছেছে সরকার নিয়ন্ত্রণের মধ্যে আনতে পারছেন না। আজকে যারা শ্রমিক যারা তারা আজকে অভুক্ত। আজকে যদি আশা কর্মীর কথা শুনেন আপনারা আটকে উঠবেন। তাদেরকে যখন এই কাজে নিয়োজিত করা হয় তখন নির্দিষ্ট ছিল গর্ভবতী মহিলাদেরকে আনা নেওয়া নির্দিষ্ট কাজ ছিল, কিন্তু আজকে একাধিক কাজ তাদের উপরে দায়িত্ব সমজে দেওয়া হয়েছে, যেটা আজকে একজন মানুষের পক্ষে সম্ভব নয়। R9 ভারত কে লিয়ে রিয়াজুল ছতিয়াল কি রিপোর্ট করিমগঞ্জ।